हेलो स्टूडेंट्स, आशा करूँ तुम्हारे भले आसा। वेलकम टू माय चैनल स्मृति रंजन समुआ। इतने तुम लोग मोर चैनल तो सब्सक्राइब करा ना सब्सक्राइब कर लबा और बेल आइकन तो प्रेस कर रखा जाते वीडियो आपलोड कर लगे तुम लोग एलर्ट तो पाई। आज आम क्लास सिक्स साइंस पाठ एक एक नम्बर पाठ आलोचना करें गुट खाई। पाठ तो नाम से खाद्य आम क्या पा तुम लोग मेन बुक जो उलिये ला तो भोजते बेसि सुविधा हम। एक नम्बर पाठ खाद्य आम क्या पा सहज पाठ एक बारे सहज पाठ तुम लोग अकमान मेन बुक जो भल्के बार जो रिडिंग दिया तुम्हारे बुझुते और सुविधा हम। आम इतना नतुन पलम नक आम भिडिओ तो आरम्भ ऊल्सो खाद्य आम क्या पा। सो चेप्टार नाम तो नाम तो कहारे तुम लोग निश्चय मन में आम आज कि आलोचना करम आम खाद्य कथा आलोचना करम। तुम लोग रातिपुवा दुपरिया राति जी जी खाद्य ग्रहण करा थाल तुम लोग मन करा तुम पाठ तो बुझुते खुबे सुविधा हम। तुम लोग पाठट जीखिनि आलोचना करूँ सी आलोचना खि तुम लोग निजर घर जीखिनि खाद्य कथा आलोचना है सी सको जो मिला चुना तुम लोग खूब बोधगम्य हम तुम लोग खूब सहजे बुझी पाबा। সেকারণে এই পাঠটো যেতিয়া আমি আলোচনা কৰি যাম তোমালোকে নিজৰ ঘৰত যি যি মানে পৰিঘটনা ঘটি থাকে বা যি যি খাদ্য উপলব্ধ সেই সকলো লগত তোমালোকে যে মিল ৰাখি যোৱা বুজুতে খুবেই সহজ হ'ব। ঠিক আছে, সো খাদ্য ৰাতিপুৱা আমাৰ থালখনত যি যি থালখনত আমাৰ থাকে তাত নিশ্চয় তোমালোকে মন কৰিছা কি কি থাকে। কোনোবা কোনোবাৰ ভাত থাকে, দালি, ৰুটি, হয়নে, কোনো কোনে কৰ্নফ্লেক্স হয়, বিভিন্ন ধৰণৰ খাদ্য আমি গ্ৰহণ কৰো। ৰাতিপুৱা দুপৰীয়া আমি ভাত গ্ৰহণ কৰো, ৰুটি গ্ৰহণ কৰো, কোনো কোনো ঠাইত বেলেগ বেলেগ ধৰণৰ খাদ্য গ্ৰহণ কৰে। এতিয়া এই বিষয়টো আমি খাদ্যখিনি যদিও চিনি পাওঁ আমি জানিব লাগিব এই খাদ্যত থকা বিভিন্নতাবোৰ, ভেৰাইটি, তা বিভিন্নতাবোৰ আমি বিভিন্নতা, তা বিভিন্নতা মানে বিভিন্ন, এই যে খাদ্য বিভিন্ন, তা বিভিন্নতা বুলি কোৱাৰ লগে লগে তোমালোকে এইটো বুজিব লাগিব যে আমি যি যি খাদ্য খাওঁ সকলোবোৰ খাদ্য কিন্তু পুষ্টিকৰ নহবও পাৰে। পুষ্টিকৰ হ'বৰ কাৰণে আমাক কি কি লাগিব? আমাক লাগিব কাৰ্বহাইড্ৰেট, প্ৰটিন, স্নেহ, খনিজ লবণ মানে লবণ মানে নিমখ, তেল, ভিটামিন, এই সকলোবোৰ যদি আমাৰ খাদ্য তালিকাত থাকে তেতিয়াহে আমি ক'ব পাৰোঁ যে আমি পুষ্টিকৰ খাদ্য খাইছোঁ। গতিকে তোমালোকে এইটো বিষয়ে পৰৱৰ্তী ক্লাছত তোমালোকে কাৰ্বহাইড্ৰেট, প্ৰটিন, স্নেহ এই সম্পৰ্কে পৰৱৰ্তী ক্লাছত আৰু ভালকৈ জানিবা। এতিয়া ইমান ভিতৰলৈ নুসোমাওঁ আমি, আমি খালি জানি লওঁ যে আমাৰ খাদ্য তালিকা, আমাৰ খাদ্য আমি যি গ্ৰহণ কৰোঁ সেই খাদ্য কেনেকৈ আমি তৈয়াৰ কৰোঁ। এই তৈয়াৰ কৰোঁ কোৱাৰ লগে লগে তোমালোকৰ কাৰণে এটা শব্দ পেজ নাম্বাৰ ওৱানত আছে, উপকৰণ। বা মন কৰা, উপকৰণ, উপকরণ মানে ইনগ্রিডিয়েন্টস। ইনগ্রিডিয়েন্টস মানে কোনো একটা খাদ্য বনাওতে তাত আমি কি কি মিহলি করেছি বা কি কি প্রয়োজন হয়েছে। একদম সিম্পল যদি উদাহরণটা তোমার যদি ঘরের ক্ষেত্রে যদি এতিয়া তোমার মা বা দেউতা যি বনাই আছে সেইটো যদি আমি যদি উদাহরণ খুব সহজ একটা উদাহরণ যদি আমি খিচিৰি বুলি লওঁ, উদাহরণ যদি আমি খিচিৰি উদাহরণ লওঁ তেতিয়া আমি তাত কি কি দিছো তোমালোকে অকণ মন কৰাচোন। আমি দিবলগা হৈছে চাউল, দালি, তেল, বিভিন্ন ধৰণৰ ভেজিটেবলস কোনোবাই দিব পাৰে, বিভিন্ন ধৰণৰ ভেজিটেবলস দিব পাৰে, পাৰেনে নোৱাৰে। তাৰপিছত কোনো কোনে চয়াবিনো দিয়ে, কোনো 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 কোনোৱে গাজৰ, কবি, সেইবোৰো সেইবোৰো দিয়ে। গতিকে আমি খিচিৰি এটা বনাবৰ কাৰণে আমাক কি কি উপকৰণ লাগিব? বিশেষকৈ লাগিব আমাক চাউল লাগিব, পানী লাগিব, তেল লাগিব, দালি লাগিব, হালধি লাগিব, নিমখ লাগিব। এইকেইটা হৈছে উপকৰণ মানে খাদ্য মানে তৈৰি কৰোঁতে যিকেইটা সামগ্ৰী প্ৰয়োজন হয় সেইকেইটা কি বুলি কোৱা হয়? উপকৰণ। ইংৰাজীত কোৱা হয় তাক ইনগ্ৰিডিয়েন্টস। মনত থাকিব তোমালোকৰ। অ'কে, নেক্সট টপিকটোলৈ গৈছোঁ, পেজ নাম্বাৰ টু টু উলিয়াই লোৱা। নেক্সট টপিকটো তোমালোকৰ আছে যে খাদ্য উৎস। খাদ্যৰ কি লাগে আমাক? উৎস লাগে, খাদ্যৰ উৎস। উৎস মানে হৈছে, উৎস মানে হৈছে সেই যি খাদ্য আমি গ্ৰহণ কৰোঁ সেই খাদ্যখিনি আমি ক'ৰ পৰা পাইছোঁ। ঠিক আছে, তোমালোকে যদি এখন তালিকা দি থোৱা আছে, তালিকা 1.3 চোৱা, তালিকাটো একেবাৰে সহজ। এই তালিকাটো তোমালোকে প্ৰথম দিছে, আমি দুই নম্বৰটো লৈছোঁ মাংসৰ তৰকাৰী। তা মাংসৰ তৰকাৰী বনোৱা তোমালোকে নিশ্চয় দেখিছা, মা বা দেউতাই বনাইছে নিশ্চয় ঘৰত। তা মাংস তৰকাৰী যেতিয়া আমি বনাইছে আমাক কি কি উপকৰণ লাগিছে তুমি কোৱাচোন এবাৰ।
কি উপকরণ লাগিছে ইয়াৰ তালিকাটো দি থোৱা আছে মুৰ্গি লাগিছে মছলা লাগিছে তেল বা ঘি লাগিছে আৰু কি লাগিছে পানী লাগিছে এইকেইটা হৈছে কি তাৰ উপকরণ এতিয়া আমাৰ প্ৰশ্ন হ'ল যে খাদ্যৰ উৎস লাগে এতিয়া এটা মুৰ্গী মাংস যে মুৰ্গীটোকে মানে মুৰ্গী বা মাংস আমি ললো সেই মাংস আমি ক'ৰ পৰা পালোঁ আমি নিশ্চয় প্ৰাণীৰ পৰা পালোঁ পানী মানে মুৰ্গীৰ পৰা পালোঁ হয়নে তেল ক'ৰ পৰা পালোঁ সৰিয়হৰ গছৰ পৰা পালোঁ হয়নে পানী ক'ৰ পৰা পালোঁ ভূগৰ্ভৰ পৰা পালোঁ আৰু কি আছে মছলা বিভিন্ন ধৰণৰ মছলা আমি বিভিন্ন গছৰ পৰা পাওঁ হয়নে মানে আমি এই খাদ্যৰ যিখিনি উপকৰণ মানে খাদ্য যিখিনি আমি তৈৰি কৰোঁতে যিখিনি উপকৰণ লাগে সেই উপকৰণখিনি আমি ক'ৰ পৰা পাইছোঁ বিভিন্ন গছ বিভিন্ন প্ৰাণীৰ পৰা আমি লাভ কৰিছোঁ ভূগৰ্ভৰ পৰাও আমি লাভ কৰিছোঁ এইটো হৈছে খাদ্যৰ উৎস আমি জানিব লাগিব যে খাদ্য উৎস বুলি ক'লে আমি বুজিব লাগিব মানে সেই খাদ্য সেই পাৰ্টিকুলাৰ সেই নিৰ্দিষ্ট খাদ্য ক'ৰ পৰা আমি লাভ কৰিছোঁ প্ৰাণীৰ পৰা নে উদ্ভিদৰ পৰা হ'ব নেক্সট পেজ নাম্বাৰ যোৱা তিনি খুবেই ইম্পৰ্টেণ্ট এটা এটা ধুনীয়া চিত্ৰ দিয়া আছে মই ইয়াত আঁকি থৈছোঁ তোমালোকে মন কৰা ফুল কলি পাত মূল কাণ্ড দেখিব পাৰিছা এতিয়া কথাটো হ'ল মই তোমালোকক এটা উদাহৰণ সহজ সহায়ত ক'লে তোমালোকক খুবেই সহজ হ'ব কেনেকৈ চোৱা নিশ্চয় মা দেউতাৰ লগত চব্জি বজাৰলৈ গৈছা শাক পাচলি বজাৰলৈ নিশ্চয় গৈছা তাত তুমি দেখা বিভিন্ন ধৰণৰ চব্জি বিভিন্ন ধৰণৰ শাক পাচলি তোমালোকে নিশ্চয় মন কৰিছা এই সকলোবিলাক তোমালোকে তোমালোকে বজাৰখনলৈ যাওঁতে দেখিছে লগতে আজি বৰ্তমান তোমালোকৰ ঘৰত কি কি আছে সেইখিনি যদি এবাৰ মন কৰা ফ্ৰিজটো খুলি মন কৰা বা তোমাৰ মুকলিত থোৱা যদি খাদ্য মানে শাক চব্জিখিনি তোমালোকে মন কৰা তেতিয়া তোমালোকে নিশ্চয় দেখিবা যে আমি খাদ্যৰ কোন কোন অংশ উদ্ভিদৰ কোন কোন অংশ আমি গ্ৰহণ কৰোঁ উদ্ভিদৰ আমি কোন কোন অংশ গ্ৰহণ কৰোঁ প্ৰাণীৰ দিয়ে প্ৰাণীৰ পৰা আমি যিখিনি খাদ্য পাওঁ প্ৰাণী আমি কোন কোন অংশ আমি গ্ৰহণ কৰোঁ হৈছেনে উদ্ভিদৰ এটা চিত্ৰ দিয়া আছে এই চিত্ৰটো দিয়াৰ উদ্দেশ্যটোৱেই হৈছে এইটো যে আমাক বুজাব বিচাৰিছে যে আমি উদ্ভিদৰ প্ৰত্যেকটো অংশ খাওঁ বিষাক্তবোৰ নহয় একো যিবোৰ খাব পৰা যোগ্য সেই সকলোবোৰ আমি গ্ৰহণ কৰোঁ হয়নে এটা সুন্দৰ উদাহৰণ ইয়াত দিছে তোমাৰ তোমাৰ মিঠালাও যিটো তোমাৰ পামকিন বুলি কোৱা হয় এতিয়া মিঠালাও বা ৰঙালাও আমি তোমালোকে ৰঙালাও গছৰ আগো তোমাৰ মায়ে কেতিয়াবা বা দেউতাই বনায় ৰঙালাওৰ গছৰ ফুল আমি বৰ বনাই খাওঁ ৰঙালাওটো খাওঁৱেই ৰঙালাওটো ফল আমিতো খাওঁৱেই তাৰ ফুলো খাওঁ তাৰ আগো খাওঁ গতিকে আমি সেইজোপা গছৰ আমি কাণ্ডও খাওঁ ফুলো খাওঁ ফলো খাওঁ মানে কোনো কোনো গছ আছে কোনো কোনো গছৰ আমি বিভিন্ন ধৰণৰ অংশবোৰ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ সেইকাৰণে চিত্ৰটো দিয়া হৈছে কোনো কোনো গছৰ আমি শিপাও খাওঁ হয়নে আলুৱেই হওক মিঠা আলুৱেই হওক আমাৰ যিটো সাধাৰণ আলুবোৰ সেইটোৱেই হওক গাজৰ হওক পিঁয়াজ হওক সেই সকলোবোৰ আমি মূল অংশবোৰ আমি গ্ৰহণ কৰোঁ মানে উদ্ভিদৰ আমি সেই অংশবোৰ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ প্ৰাণীৰ মাংস গ্ৰহণ কৰোঁ প্ৰাণীৰ পৰা আমি কণী লাভ কৰোঁ এই লাভ কৰোঁ আমি সেয়া গ্ৰহণ কৰোঁ হয়নে গাখীৰ লাভ কৰোঁ গাখীৰ বা পনীৰ আমি উৎপন্ন কৰিব পাৰোঁ সেই সকলোবোৰ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ বুজি পালা এতিয়া আমি এতিয়ালৈকে আলোচনা কৰিলে বাৰীতে ফুৰিছোঁ আমি এতিয়ালৈকে আলোচনা কৰিলোঁ খাদ্যৰ বিভিন্নতা তাৰপিছত আমি আলোচনা কৰিলোঁ উপকৰণ তাৰপিছত আমি আলোচনা কৰিলোঁ সেই উপকৰণবোৰ ক'ৰ ক'ৰ পৰা পায় তাৰপিছত আমি আলোচনা কৰিলোঁ যে সেই খাদ্য আমি উদ্ভিদৰ কোন কোন অংশ খাদ্য হিচাপে গ্ৰহণ কৰোঁ প্ৰাণীৰ কোন কোন অংশ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ বুজিব পাৰিছা নেক্সট পেজ লুটিয়াই লোৱা পেজ নাম্বাৰ ফ'ৰ পেজ নাম্বাৰ ফ'ৰ তোমালোকৰ এটা উদাহৰণ তোমালোকৰ এটা এক্টিভিটি দিছে কাৰ্যকলাপ দিছে কাৰ্যকলাপটো হৈছে তোমালোকে গাজি মগু দেখিছানে শব্দটো শুনিছানে আজিলৈকে তোমালোকে চানাআলা দোকান চানাআলা ওচৰলৈ নিশ্চয় যোৱা চানাআলাৰ এটা বৈয়ামত এটা বটলত কেতিয়াবা তোমালোকে মগু তোমালোকে নিশ্চয় খাইছা বুট খাইছা কিন্তু তোমালোকে বুটৰ এনেকুৱা এটা অংশ তোমালোকে মন কৰিছানে য'ত এনেকুৱা এটা গজালি মেলি আছে মুকুল ওলাই আছে অংকুৰ ওলাই আছে বা মগুটো এনেকৈ অংকুৰ ওলাই আছে এই এটা এটা কাৰ্যকলাপ যে কাৰ্যকলাপটো কৰি পেলাই চাব পাৰে যদি ঘৰত সেই বস্তুকেইটা উপলব্ধ মগু তুমি অলপ 5-6 ঘণ্টা তুমি পানী ডুবাই ৰাখিলা পানী বা টুকিলা টুকি পেলাই এখন কটনৰ কাপোৰ দি পেলাই তুমি ধুনীয়াকৈ আমি পেলাই ওলমাই থৈ দিয়া ঠাইত মুকলি অৱস্থাটো বহুত নল'বা বহুত দিনে নষ্ট কৰিলা আমি পৰীক্ষা কৰি চাবৰ কাৰণে পিছত তুমি খাদ্য হিচাপে গ্ৰহণ কৰিব পৰা কোনো কথা নাই তুমি এদিনমান যদি থৈ দিয়া তুমি লক্ষ্য কৰিবা যে সেই মানে যিখিনি বীজ সেই মগুৰ দানাখিনিৰ পৰা লাহে লাহে গজালি ওলাবলৈ আৰম্ভ কৰিছে তাক আমি গাজি মগু বুলি কওঁ গাজি বুট বুলি কওঁ
সেই বুট গাজি মগু বুলি কওঁ, বুট বুলি নকয়। সো সেই বুট আমি যেতিয়া আমাৰ মুকুলবোৰ ওলায় বা অংকুৰবোৰ ওলায় তেতিয়াও খুব পুষ্টিকৰ খাদ্য। তোমালোকক সৰুতে তোমালোকক নিশ্চয় কৈছে যে এইবোৰ গাজি মগু খাব লাগে, এনে গজালি ওলোৱা মগুবোৰ খালে যথেষ্ট শক্তি পোৱা যায়, একদম সঁচা কথা, যথেষ্ট শক্তি পোৱা যায়। সেই এক্টিভিটিটো কিয় দিছে আপোনালোকক জনাব বিচাৰিছে, উদ্ভিদৰ আমি কোন কোন অংশ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ হৈছে আৰু ক'ৰ ক'ৰ পৰা আমি পাওঁ। তাৰপিছতে এটা সুন্দৰ উদাহৰণ দিছে মৌচাক। মৌ আমি মৌ ক'ৰ পৰা পাওঁ, তোমালোকে নিশ্চয় মৌচাক, তোমালোকে নিশ্চয় মৌচাক টিভিতে হওক, মোবাইলতে হওক, তোমালোকে ইউটিউবতে হওক মৌচাক নিশ্চয় দেখিছা। মৌচাক, মৌচাকত কি থাকে, মৌ থাকে, মৌ থাকে। মৌ মাখিয়ে কি কৰে, ফুলৰ ৰস শুহি শুহি, কৌৰ ৰস শুহে, ফুলৰ ৰস শুহি শুহি সেই মৌচাকত গৈ পেলাই মৌখিনি তৈয়াৰ কৰে। এই প্ৰক্ৰিয়াটো বছৰেকত এবাৰ হয়, সেইকাৰণে গোটেই বছৰটোৰ কাৰণে মৌ মাখিয়ে সেইখিনি কামটো মানে মৌখিনি প্ৰস্তুত কৰি লয়। আমি সেইখিনি সংগ্ৰহ কৰোঁ, মৌ মাখি পালন আছেই, প্ৰতিপালন আছেই, আৰু সেই মৌ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ। ক'ৰ পৰা মৌ উৎপন্ন হ'ল, ফুলৰ পৰা। বুজিব পাৰিছা, তোমালোকে মন কৰিবা যে খাদ্য আমি যিবোৰ গ্ৰহণ কৰোঁ খাদ্যবোৰ ক'ৰ পৰা সৃষ্টি হৈছে, সেই কথাটো খুবেই গুৰুত্বপূৰ্ণ, ঠিক আছে। তাৰপিছতে এই উদাহৰণটো, এই এক্টিভিটিটো কৰা, গোটৰ এক্টিভিটিটো তোমালোকে ঘৰত কৰিবা, কৰিলে খুব ভাল লাগিব, তোমালোকে পাঠটো বুজিবলৈ তেতিয়া আৰু ইণ্টাৰেষ্টিং লাগিব, আৰু ভাল লাগিব যে ছাৰে যিখিনি কথা কৈছিলে সেই কথাখিনি মিলিছে। তোমালোকে এটা এক্টিভিটিটো কৰি চাব পাৰা, স্কুলতো কৰিব পাৰা, যেতিয়া স্কুল তোমালোকক ভালকৈ খুলিব তাত তোমালোকে স্কুলতো কৰিব পাৰা, ঠিক আছে। অ'কে, নেক্সট আমি এইটো খাদ্য গ্ৰহণ কৰিলোঁ। এতিয়া নেক্সট টপিকটো হৈছে, নেক্সট বিষয়টো হৈছে যে প্ৰাণীবোৰে কি খায়, মানুহেহে হওক বা অন্য জীৱ জন্তুৱে হওক, সেই জীৱ জন্তুৱে কি খায়, হোৱাট এনিমেলছ ইট, কি খায়। এই খোৱাৰ ওপৰত নিৰ্ভৰ কৰি, তোমালোকে সৰুটো পঢ়িছা, আকৌ এবাৰ মনত পেলাই দিছোঁ, খোৱাৰ ওপৰত নিৰ্ভৰ কৰি প্ৰাণীসমূহ তিনি ভাগত বিভক্ত কৰা হৈছে। এটা নিৰামিষ, নিৰামিষভোজী হৈছেনে, নিৰামিষভোজী, এটা মাংসভোজী আৰু এটা সৰ্বভোগ, সৰ্বভোগ কি, সৰ্বভোজী হৈছে। তার নামটোতে তার কাকগুলিতে লুকাই আছে, একদম সিম্পল। তোমালোকে আগতে কৈছে নিরামিষ শব্দটো তোমালোকে নিশ্চয় জানা যায়, তোমালোকে শব্দটো নিশ্চয় শুনিছা বুঝিছা। তারপর মাংসভোজি, তার সর্ব, তার নামটো ভাঙিবলে চেষ্টা করো, সন্ধি ভাঙিবা, এটা সাবজেক্টৰ এইটো সাবজেক্ট যেহেতু সম্পর্ক আছে সন্ধি বিচ্ছেদ করবা, তা তোমালোকৰ কি হব, তোমালোকৰ মনত থাকিবলৈ সহজ হব। নিরামিষ মানে আমিষ নহয়, মানে মাছ মাংস কণীৰ লগত সম্পর্ক নাই, যিবোৰ প্ৰাণী, ভোজি মানে যোনে ভোজন করে, যিবোৰ প্ৰাণীয়ে খাদ্যৰ কাৰণে কেৱল উদ্ভিদৰ ওপৰত নিৰ্ভৰ কৰে সেই প্ৰাণীসমূহক বুলিব কি, নিৰামিষভোজী। আৰু যিবোৰ প্ৰাণী খাদ্যৰ কাৰণে মাংসৰ ওপৰত নিৰ্ভৰ কৰিব, কেৱল মাংসৰ ওপৰত নিৰ্ভৰ কৰিব, সেইবোৰ প্ৰাণী বুলিব মাংসভোজী। উদাহৰণ তোমালোকে নিশ্চয় জানা, তালিকা 1.6 চোৱাচোন, তালিকা 1.6, তাত এখন তালিকা দিছে, তোমালোকে তালিকাখন পূৰ্ণ কৰি পেলাই নিজৰ নিৰ্দিষ্ট শিক্ষকক দেখাবা বা মোক কমেণ্টতো জনাব পাৰা, ঠিক আছে। তাৰপিছতে আছে সৰ্বভোজী, সৰ্ব, সৰ্ব মানে সকলো, মানে সকলোবোৰ ভক্ষণ কৰে। তাত উদাহৰণ কি আছে, তাত উদাহৰণ আমি, মানে মানুহে সকলো খায়, ওচৰ অংশখিনিও খায় আৰু প্ৰাণীৰ মাংসও গ্ৰহণ কৰে, সেইকাৰণে আমাক সৰ্বভোজী বা সৰ্বভক্ষী বুলিও কোৱা হয়। সেই তালিকাখনত তোমালোকে মানুহৰ লগতে কাকাক ভৰাবা জানানে, সৰ্বভোগী বা সৰ্বভোজী কাকাক ভৰাবা, তুমি কুকুৰক ভৰাব পাৰা, সেয়া কি কয় এইটো, গাহৰিক ভৰাব পাৰা, তারপরে তারপরে ভালুকক সুমাব পারা, সেই তালিকাখন তোমালোকে সর্বভোজী, মানুহ, কুকুর, তারপিছত ভালুক, তারপিছত গাহরি, এইবোৰ তোমালোকে প্রাণীজনীর নামটো ভরুয়া, তেতিয়া সর্বভোগী উদাহরণটো পূর্ণ হব, ঠিক আছে। তো এইখিনিলৈকে আমি বুঝিলো যে খাদ্য খোৱাৰ ওপৰত নির্ভর করে প্রাণীখন তিনি ভাগে বিভক্ত করা হয়েছে, নিরামিষভোজী, মাংসভোজী আর সর্বভোজী, ঠিক আছে। আর শেষত এটা বিষয় তোমালোকৰ খুব গুরুত্বপূর্ণ যে খাদ্য আমাৰ আমাৰ দেশত, আমাৰ ভাৰতবৰ্ষত খাদ্য সকলোৰে কাৰণে উপলব্ধ হৈছেনে, সেই কথাটো খুবেই গুৰুত্বপূৰ্ণ। গতিকে আশা কৰোঁ তোমালোকে সেইটো কথা হৃদয়ংগম কৰিবা আৰু ভৱিষ্যত প্ৰজন্ম তোমালোক, গতিকে ভৱিষ্যত প্ৰজন্ম আৰু আমাৰ দায়িত্ব থাকিব যে যিসকলে খাদ্যৰ অভাৱত ভুগিছে সেইসকলক যথাযথ সম্ভৱ আমি খাদ্যৰ যোগান ধৰিবলৈ চেষ্টা কৰিম আৰু উপায় উলিয়াম যাতে সেই উপায়ৰ দ্বাৰা যাতে সকলো লোকে খাদ্য লাভ কৰে। গতিকে আশা কৰিছোঁ তোমালোকে পাঠটো হৃদয়ংগম কৰা, পাঠটো বোধগম্য হৈছে, কিবা অসুবিধা থাকিলে কমেণ্টত নিশ্চয় জনাবা, আৰু মডিফিকেশ্যন আমি কৰিম, তোমালোকৰ ভৱিষ্যত উজ্জ্বল হওক কামনা কৰিলোঁ, ধন্যবাদ।